Hey guys, Nasim's vlogger, Anity vlogger, I'm going to cook all okay. So, I'm going to cook all of Halle, more piece of Hal, and Lehe Kurat, or of Naloka do what? So, as if vlog to start Didisu, as he whole Kruber. So, itia Bazise, Dosta, Arumur, as a subcam for a hoi girl. Subcam and a Mozikini come take care of the Bobbisi Kamun as a leg, Horsabo Hailu, Aquasakulus of Harilu, Aru. Hey, Aru, Aru, itia Sao Kalu. Hi boy, itia ma bohisu akonman video edit koru aru itia ki mane kiba ta shorts ba kiba reels kiba ta banam aru akoman agbela contactote tar bisot tu kame kam hobo itia ma kinar bhut habi ase mane he habi safa korbo kane ahibo lorata he hepu sabo lagibo so itia akonman potokke na habis kiba ta korilo tar bisot hebo lagimaru. So, if you are in the kitchen, you can see video. You can see the shorts video. You can see the line. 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 Plate এখন বিচাৰি বনাইছো না সব বস্তু কত সময় থাকে অ ট্রে এখন পালো এখনতে কাটি কাটি থৈ যাও এখনতে অৰ দিব লাগিব ইমান বেছি হাবধানে জলকিয়াবো কাটিবলগিয়া হৈছে নহয় কাৰণ অকণমান হাতত লাগিলে গৰমত অৱস্থা বেয়া হৈ যাব ইনে ইমান গৰম তাতে জলকিয়া লাগিলে আৰু হৈছে ভুজলিগে লাগিলে বহুত পুৰে কিন্তু আল্লাহৰ বহুত শুকৰিয়া যে মোৰ জলকিয়া নালাগিলে আৰু নপৰিলে কাৰণ মই ঠাৰিপাত ধৰি ধৰিয়ে কাটিছো আৰু কেছিখন দিয়ে কাটিছো হাতটো তেনেকে লগুৱা নাই আৰু জিগিটা ঠাৰি নাই হেগিটা মই কটাই নাই সাইড কৰি থৈ দিছো কাৰণ জানো মই কাটিবলে বহুত দিতৰ হ'ব আৰু কাটিলে বহুত বেছি কষ্ট হ'ব I got a ঘৰ দিব না কাটিছে নানিয়ে কাটি কাটি দি এতিয়া আৰু পিয়াৰ পিছত মক কোনে কাটি দিব মই নিজে কাটিব লাগিব আবা কলে আবে কাটি দিয়ে কিন্তু আবাক নকলু আৰু মই নিজে কাটিলু আবাই মক বহুত হেল্প কৰি দিয়ে কিছমান কটা মেলা কামত তেও মক কাটি দিয়ে তেও মানে তেও নিজেও বনাই খুব ভাল পায় বহুত বেছি টেস্টি খানা বনাই তেও তেও বনালে মক খাও মানে নুকা ৰুটি তেও নিজে নিজৰ ৰুটি নিজে বনাই খায় আৰু মক উল্টি ৰুটি খাব দিয়ে হে তেও ভগবা আৰু তেও নিজে বনাই খায় ভাল পায় মই বনো খায় ভালে না পায় মানে তেও তেও নিজে ইমান বেছি টেস্টি বনাই মোৰ বনোৱাৰ কতনো ভাল পাব মই তেও পা হিকি আছে বনাব কাৰণে বিৰিয়ানি ও মাই গড মই কোনো এখন ৰেষ্টুৰেণ্ট তেনুকা বিৰিয়ানি খাই পোৱা নাই যেনুকা বিৰিয়ানি মানে আবাই বনাই বহুত বেছি টেস্টি বনাই বিৰিয়ানিটো হিকি আছে বাৰু ট্রাই কৰিব লাগিব কিন্তু ৰুটিটো অলপ অলপ আহিছেগে আৰু ৰুটিটো হৰাই দেখি থাকো যে বনোৱা So, hey, Katia, so, Bujolike, Haborane, Hatsat Pura, Nime, Barretia, Loke, Botoro, Road, DSA, Ako, Rotu, Zabogio, Pare, Tik Nime, Mazemese, Borokuno, DSA, Botoro, Eku, Tikoran, Againista, His Air Barricat, Mongole, Road, Didi, Edda, Bosta, Bea, Jose, or Mongole, Borokun, Didi, Tanda, Water, Quilla, Azekeli, Mor, Haloga, Holbi, Pisapa, Karnian, Bohut, Gorom, Kinto, Aquata, Bau, like a Panisani, Jose, Hedukarneko, Bau, Lego, or Manholo, Homo, Dicta, Jose, so, Pine, Tonica, Solitagaro. এতিয়া যাও দিউঙ্গে রডত জলকাখিনি হুকাব কানে ও বুজিলকে রডতি হৈ গল লাইটটো আহিলে পটককেনে মই শর্টস ভিডিওটো বনাই লও হে গাইস ভিডিও সিডিও বনালো বনাই তার পিছত মই এতিয়া গা পা ধুই মেলি আহিলো বৰখন দিয়া নিস্তা কৰিছে অকণমান হেতু কাৰণে জলকাখিনি ভৰাই দিছো ভিতৰতে ইয়াতে থাকক অকণমান অকণমান হুকালে বৰু মানে রডৰ ভাবটো যে আছিল আজি পুৰা রডটো দিয়া নাই রডৰ ভাবটোতে অকণমান হুকালে আৰু এতিয়া মোক স্কিন কেয়াৰৰ কথা হদিছিলে কোনবে মেছেজ কৰি কমেন্ট কৰিছিলে যে ঘৰতে আমি কেনেকৈ স্কিন কেয়াৰ কৰিব পাৰো ঘৰৰ বস্তু দিয়ে সো হেতু কাৰণে মই এটা দেখাম কেনেকৈ কৰিব পাৰো বা মই কেনেকৈ কৰিছিলো এতিয়া বহুত দিন তেনেকৈ কৰাই নাছিলো এতিয়া আকৌ আপোনাৰ লগত দেখাবৰ কাৰণে ময়ো ভাবিলো কৰো এয়া মই চাউল লৈছো লৈ ভালকৈ ধুলু ধুই এতিয়া এখিনি ইয়াতে থাকিব দিম এই ফটা ফটা বলল লছো এতিয়া পানীটো পুরা নিয়র হৈ যাব আৰু যেতিয়া চাউলটো পুরা হুকাব তাৰ পিছতে আমাৰ নেক্সট ষ্টেপটো আছে সো এটো কাৰণে এতিয়া পানীটো হুকাওক যেতিয়া হুকাই আৰু আজি হুকালো হুকাব কালি হুকালো হুকাব মানে পুরা হুকাই যাব লাগিব আগৰ নিচিনা চাউলটো হৈ যাব লাগিব তেতিয়াহে আমাৰ ইটো কাম কৰিবলৈ টাইম আমি সো এটো কাৰণে চাউলটো ইয়া এনেকে মেৰি মেৰি দিছো হুকাব কাৰণে দেই আৰু এতিয়া মই বনাইছো ভাত As I said, a book like he said, I must go here here at Campbell, who says so. Had a Honka Lagil, 12:30 was a idea, almost subway Golmur. Gadu is it I had Banabula Hill, video corner silo, Zero Dairy, who said, Rukane, or water to Zodu even
ৰ'দ নাই হ'লেও গুগুনি গৰম এটা আছে, অকণ অকণ বতাহ মাৰি আছে, যদিও আমাৰ ৰুমটোতো একদম বেয়া গৰম আৰু। আৰু এই হেণ্ডালিখন যে এইখন চব গুচাই দিবা, চব হেৰি কৰি দিবা, নালাগে, এইবোৰ হেৰি লাগি আছে যেন, হেণ্ডালিখন ভাঙি দিলেও আপত্তি নাই চাগে, যাবই নোৱাৰি সেইফালে ইমান জাবৰ হাবি। আৰু এইখন গুচাই বিলো চাফা কৰি দিবাচোন, এই জেৰখন গুচাই ল'বা ইয়াত। মাটি তুলি দিলে বাৰু এইবোৰ চাফা হৈ যাব নি বাৰু, মাটি ভৰাই দিলে বাৰু এইবোৰ চাফা হৈ যাব নি, কিন্তু মাটি ভৰাই দিলে আকৌ এগাল গছে লাগে। আজি ভাবিলোঁ সোনকালে ভাতটো খাই আজৰি হ'লোঁ, টিউশ্যনটো অহাৰ আগত অকণমান বিশ্ৰাম পৰোঁ, পৰিছিলোঁহে আকৌ বাবুলে ভাত নিনিলে পাহৰি গ'ল নহয়, আকৌ উঠো ভাত দিবলৈ, টোপনি টোপনি লাগি গৈছে, 3 বাজিবলৈ হ'ল আৰু এতিয়া, 3:30 আহিব এই টিউশ্যন, অকণমান বোলো বিশ্ৰাম পৰোঁ এনেকৈ ভাবিলোঁ হা, কচু লতি মানে কোনটোনো ঠাইটো, এইটো ক'ত পালা, মানে কচু ঠাইটো নহয় জানো, এইটো নহয় নহয়, লতিটো বেলেগ থাকে, বেলেগ থাকে, ইমান ধুনীয়াকৈ চৰাইবোৰ পাৰ হৈ যায়, ভাল লাগে দেখিবৰ কাৰণে, চৰাইবোৰ যে পাৰ হৈ যায় জাক পাতি পাতি, ভাল লাগে বোলো চাই, তুমি হটকেছটো লৈ যাবাচোন ৰাস্তাত পালে দি দিবা জাইদক, সি আহিব হটকেছটো নিবলৈ, তুমি লৈ যোৱা ৰাস্তাত তাক পালে দি দিবা। থেংক ইউ। হেৰি নাপালা, এইটো কি বুলি কয়, কুলফি নাপালা, তুমি খোৱা আকৌ হা, অ'কে, হেপি হেপি টামি, হেপি হেপি মি, ত' আইচক্ৰীম খাম খাম কৈ আছিলোঁ, এতিয়া আনি দিছে আকৌ ইমানখিনি, এতিয়া বহি লৈ খাই থকাহে কথা মোৰ। হে গাইজ, এতিয়া একেবাৰে আপোনালোকক মই লগ পাইছোঁ গধূলি মগৰিবৰ পাছত, আৰু ঘৰলৈ আলহী আহিলে জানেনে, ইমান বেছি দৌৰাদৌৰি হ'ল মোৰ যে মই ভিডিঅ'ই কৰিবলৈ নোৱাৰিলোঁ, মই জাষ্ট ভিডিঅ' কৰিছিলোঁ, আজি মই নিজেই দোকান গৈছোঁ, কাৰণ জেদে আহি একদম মোক আইচক্ৰীম দি গৈছে, আৰু তাৰপিছতে আলহী আহিব বুলি গম পাইছোঁ, আকৌ সি দোকানৰ পৰা আহিব নোৱাৰিলে কাৰণ দোকানত মানুহ আছিলে, চ' আজি ময়ে দোকানলৈ গ'লোঁ, সি আহিলে অকণমান য'ত যোনখন দোকানলৈ মই গৈছিলোঁ সেইখনলৈকে আহিলে, কিন্তু ঘৰৰ পৰা ময়ে গ'লোঁ, আকৌ অকলেই গ'লোঁ, অকলেই আহিলোঁ, চ' সেইখন দোকানলৈকে সি আহিলে, আৰু অহাৰ পিছত মই বস্তু ল'লোঁ আৰু আহিলোঁ, আহি 1 ৰখিব সময় নাপালোঁ, তাতে মই নামাজ পঢ়িব আছিলে, সেইটো কাৰণে আকৌ দৌৰাদৌৰি বিছনা চাদৰ চেঞ্জ কৰিছোঁ, চেঞ্জ মানে এইখন তলত পাৰিয়ে থোৱা আছে, যোনখন পাৰি থোৱা আছিলে সেইখন পাৰিয়ে থোৱা আছে, তাৰ ওপৰত এইখন পাৰিলোঁ, তাৰপিছত আলহী আহিম বুলি ক'লে ভাল নালাগে, এইখন বিছনা চাদৰ পাৰি থোৱা মানে এইখন কমফৰ্টেবল পাওঁ আমি, বহুত কোমল হৈ গ'ল ধুই ধুই, এইবোৰ ইমান ধোৱা নাই যে সেইটো কাৰণে ইমান নাপাৰোঁ, এতিয়া আলহী আহিয়েতো পাৰিবই লাগিব, চ' পটাপট পাৰিলোঁ আৰু, তাৰপিছত চাহ তাহ খোৱাই কৰি পঠিয়ালোঁ, এতিয়া খালি কাঁহীবাতি ধুবলৈ আছে আৰু মোৰ টেবুলখন মুচিবলৈ আছে, সেইখন মই মুচি ল'মগৈ, তাৰপিছত কাঁহীবাতি পিছতে ধুম, এতিয়া নুধুওঁ বাৰু, ফাৰ্ষ্টে মই ডাইনিংখন মুচি ল'মগৈ, তাৰপিছত দেখা যাব, আৰু ইমান বেছি গৰম নহয়, আমাৰ ৰুমটো ৰ'দ নিদিলেও গৰম হৈ থাকে, ৰ'দ দিলেও গৰম হৈ থাকে, আজি ইমান ৰ'দেই নাই তথাপিতো আমাৰ ৰুমটো গৰম।
মই এটা ভূত বনি আছোঁ, বাহিৰত পুৰা আন্ধেৰা কায়েমহে হৈ আছে, আব্বাও নাই, নামাজ পঢ়ি অহা নাই, টেবুলখন মুচি লওঁ, কেঁচা এটা খালে মেলি আহি পৰি থাকে যে ভাঙ লাগে, মুচি দিলে লগালে ভাল লাগে আৰু। আৰু এইটোও নিবলৈ আছে, চামোচাৰ লগত খাবলৈ চাটনিটো, এইখিনিও মোৰ শুকাই হৈ গ'ল, এইখিনি এইখিনি এতিয়া ভৰাই দিওঁ। এটা বটল লৈছোঁ মই, এইটো ইয়াত অলপ ভৰাম আৰু ইটো আচাৰত অলপ মিলাই দিম, ইয়াত যিমানখিনি সোমাই দিম বাকীখিনি ইটো আচাৰত মিলাই দিম আৰু। এতিয়া ইয়াত দি দিম মই তেল আৰু বাকীখিনি, এইখিনি থাকি গ'ল, এইখিনি জলকীয়া মই ইয়াত ভাঙি জলকীয়া আচাৰ আছে, ইয়াত ভাঙি এইটো জলকীয়া হৈ গ'ল দুইখিনিতে জলকীয়া ভৰাই। এতিয়া মোৰ যোনটো ময়ূৰ তেল হয় মিঠাতেল সেইটো দি দিম, ইয়াতো দি দিওঁ কাৰণ তেল দিলেহে তেলতে থাকিব জলকীয়াটো, আৰু ইয়াতো অকণমান দি দিম যিহেতু জলকীয়া দিছোঁ, ইয়াত তেল দিয়াই আছে হ'লেও অকণমান দি দিছোঁ, আৰু ইয়াত তেলটো ফুলকৈ দি দিছোঁ। এইয়া এইটো খাবলৈ বহুত বেছি টেষ্টি হয়, এতিয়া যেতিয়া জ্বলাটোৰ পৰা তেলখিনি বহি লয় তেতিয়া বহুত টেষ্টি হয়। গাইজ মুখাখন ধুই লৈছোঁ, তাৰপিছত টিউশ্যনলৈ যাওঁ এতিয়া পঢ়াবলৈ কাৰণে, এতিয়া 7:20 মান হ'ল আৰু যাবলৈ ওলাইছোঁ মই। টিউশ্যন কৰি আহি ভাতো বনাই হ'বলৈ হ'ল আৰু, আৰু এতিয়া জেদ আহি পালে এতিয়া আমি এইটো আইচক্ৰীম খাব লৈছোঁ। আহি তাৰপিছত তোমাক দেখাবই নোৱাৰোঁ, মই চিধা কাপোৰ খুলিয়েই দিয়ে মানুহটোৱে কৈছোঁ ন। চ' গাইজ আজি এইটো ভিডিঅ' ইমানতে শেষ কৰি দিওঁ, যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি নতুন কোনোবাই আপুনি মোৰ ভিডিঅ' চাই আছে, আৰু কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে। আৰু আজিলৈ বাই বাই, টেক কেয়াৰ, আমি আইচক্ৰীম এনজয় কৰোঁ, আকৌ নতুন ব্লগৰ লগত লগ পাম।